हेलो एवरीवान मोर नतुन एटी भिडिओ पुनर्बार स्वागत जानसो सीदिना आपन लोग देखाई मोर दुजोर चादर मेखला सेट एजोर पेरट कलर आज एजोर पिंक कलर आज दुजोर कमप्लीट कर सिलाई हो गल मैं खुली देखा एखन हो मेखलाखन एखन मेखलाखन हो गल तार पिसत आरो एखन होइसे सादरखन एया तो पटि लगाय कमप्लीट हो गल आरो दुजो मेखला चादर सेट लैछो एटिया सिलाबले तो हे दुजो देखाय दिउ आपनालोक एजो होइसे बगा आरो एजो होइसे मुगा कलर एटिया ए दुजो सिलु आरम्भ करिम फर्स्ट चादर किखन पटिखिनि लगाय लम आरो मेखला फल्स लगाय लम तार पछत ग्लास किरा सिलु आरम्भ करिम सेट दुजो देखिसे सिलाय हे कमप्लीट होइसे एटिया लगे स्ट्री कइबो बाकी आसे तार कारणे मेखलाखन आरो चादरखन अलप कुसमुस खाय आसे स्ट्री कइले धुनिया हो जाबो आरो जोन दुजो ए दुजो देखिसे माने बगा जो आरो मुगा कलर जो ए दुजो असलते मूर नहय बेलेगर हय सिलाबो दिसे तो आजि सिलु आरम्भ करू तो एटिया मोर मेसिन बहु आरो केने धरने मोर सिलाय जाउ आपनलक देखाय जाम कम्पनि भिडिओ साइ थाकबो आरो खेखत जानबले ना पाहरबो जे आपनलक भिडिओ केने लागिल एटिया बोलक मोर मेसिन बहु এয়া চাব পাৰে এতিয়া মই পটিখিনি ছটা পটি চাদৰখনৰ পৰা ধুনীয়াকৈ কাটি ললোঁ এতিয়া পটিখিনি জইন দিম আৰু এইখন হৈছে চাদৰখন চাদৰখনো ষ্ট্ৰি মাৰি ললোঁ যিহেতু বহুত খুচুৰা মুচুৰা হৈ আছিলে ভাঁজ লাগি আছিলে সেইটো কাৰণে চাদৰখনো ষ্ট্ৰি দি ললোঁ এতিয়া পটিখিনি জইন দি চাদৰ লগোৱা আৰম্ভ কৰোঁ ইপিনে এয়া বগা কাপোৰযোৰ পটিখিনি কাটি ললোঁ আৰু এতিয়া লগাওঁ আৰু এইখন চাদৰখন এইখন চাদৰখন মেখেলাখন তলত আছে আগতে মই তাৰ মেচিন থোৱা হৈ আছে এটো যোনটো অকণমান আপোনালোকে দেখি আছে ফুট মেচিন সেইটোত চিলাই আছিলোঁ কিন্তু এতিয়া এইটো মই বগা মেচিনটো চিলোৱা আৰম্ভ কৰিছোঁ ইয়াতে এম্ব্ৰইডাৰিং পিকু ৰিপু চব কৰা সুবিধা আছে সেইকাৰণে ভাবিছোঁ এইটো কৰি থাকিলে অৰ্থাৎ এটাও হ'ব সেইকাৰণে এইটো পাতি লৈছোঁ আকৌ সেইটো উঠাই পেলাই পটিটো এনেধৰণে চিধা চাইড দুটা ভিতৰ পিনে দি উল্টা চাইড দুটা বাহিৰৰ পিনে দি মূৰটো জইন কৰি চিলাইটো মাৰি লওঁ মেচিনটো পুৰা নতুন হৈ আছে কালি পাতিছোঁহে গতিকে মেচিনটো অলপ টান হৈ আছে মানে লাহে লাহে মাৰি থাকিলে ঢিলা হ'ব কিন্তু এতিয়া অলপ টাইট ধৰে মাজে মাজে এয়া পটিকেইটা এতিয়া মোৰ যোৰা দিয়া হৈ গ'ল এয়া তিনিটা এটা ছাইডৰ কাৰণে তিনিটা দিছোঁ এয়া তিনিটা এই তিনিটা একেলগে যোৰা দি লৈছোঁ এটা ছাইডৰ কাৰণে চাদৰখনৰ আৰু বাকী এই তিনিটা এইটো এটা আৰু এইটো এটা এই তিনিটা একেলগে যোৰা দি লৈছোঁ আনটো ছাইডৰ কাৰণে তো এতিয়া এইকেইটা যোৰা দি লৈছোঁ আৰু চাহ একাপ দি থৈ গৈছে বাই চাহ একাপ খাই লওঁ তাৰপিছত আকৌ চাদৰখনৰ পটিখিনি ল'ব আৰম্ভ কৰিম তো হ'ব চাদৰ পটি লগাই থকাৰ মাজতে চাহ একাপ দি থৈ গ'ল গতিকে চাহ একাপ খাই লওঁ এতিয়া আপোনালোকে চাব পাৰে মোৰ যে চাৰিযোৰ কাপোৰ গোটেই চাৰিযোৰ হৈ গ'ল
চাওক এইযোৰ পেৰট কালাৰযোৰ কমপ্লিট হৈ গ'ল। তাৰপিছত এইযোৰ পিংক কালাৰযোৰ, যি কি মই পেৰট কালাৰযোৰ পিংক কালাৰযোৰ আপোনালোকক দেখাইছিলোঁ, এই দুযোৰ কমপ্লিট হৈ গ'ল। আৰু এইকেইযোৰ হৈছে অৰ্ডাৰ দিয়া কাপোৰকেইযোৰ, বগাযোৰ আৰু এইযোৰ মুগা কালাৰযোৰ। ষ্টিমাৰাও হৈ গ'ল, খালি ব্লাউজকেইটা চিলাবলৈ বাকী আছে। এতিয়া মেখেলা আৰু পটি চিলাই কমপ্লিট হৈ গ'ল আৰু ষ্টিমাৰো কমপ্লিট হৈ গ'ল। মোৰ এই দুযোৰ কমপ্লিট হৈ গ'ল, এতিয়া মাত্ৰ মই হেৰি কৰিব লাগে, ইষ্ট্ৰি মাৰিব লাগে চাৰিযোৰ কাপোৰ। এইখিনিতে আপোনালোকৰ সৈতে কেইটামান কথা শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। মোৰ নিজৰ ডিউটিটো থাকে, তাৰ বাহিৰে মই LIC কামো কৰোঁ আৰু টাইম পালে এনেধৰণে চাদৰ মেখেলা চিলোৱা কামো কৰোঁ। ডিউটিৰ পৰা আহি ৰাতি কালি 7:30লৈকে মই কাপোৰ চিলাইছোঁ। তাৰপিছত গৈ আৰু বাচন বৰ্তন ধুই মেলি ভাত পানী বনাইছোঁ, আৰু ৰাতিপুৱা ভাত পানী বনাই খাই মেলি ওলাই আহোঁ ডিউটিলৈ। আকৌ ডিউটিৰ পৰা আহি চাদৰ মেখেলা কাম কৰোঁ আৰু টাইম আকৌ মাজতে LIC কাম থাকিলে LIC কামৰ কাৰণেও যাওঁ। তো মানে সবপিনে কৰোঁ বুলি ক'ব পাৰি। তো মই ভাবোঁ আমাৰ মাইকী মানুহবোৰৰ হাতৰ বিদ্যাটো জনাটো খুবেই বেছি প্ৰয়োজন। আৰু আপুনি যদি কিবা এটা কাম জানে, লাগিলে আনৰ কাম নকৰকে আপোনাৰ নিজৰখিনিকে কৰিব পাৰিব, বহুত বেছি ৰেহাই হয়। কাৰণ এতিয়া আপুনি এযোৰ চাদৰ মেখেলা ছেট ব্লাউজৰ সৈতে যদি দোকানত চিলাব যায়, তেনেহ'লে 500-700 ভিতৰতো পৰে দহি বন্ধাৰ পৰা, মেখেলা চাদৰ চিলোৱাৰ পৰা, বা ডিজাইনিং ব্লাউজ যদি চিলায়। গতিকে 500-700 ভিতৰতো দোকানীয়ে লয়। যদি সেইখিনি কাম আপুনি নিজে জানে, নিজৰ কামখিনি যদি নিজেও কৰিব পাৰে, বা জানে যিহেতু দুজন বেলেগ মানুহৰো কাম কৰি দিলে, আপোনাৰ হাতৰ কিবা এটা হাত খৰচা ওলালে আৰু কামটো আপোনাৰ হাতৰ বিদ্যাটো ৰখি গ'ল। সেইকাৰণে মই যিমান পাৰোঁ সময় উলিয়াই চব কাম কৰিবলৈ চেষ্টা কৰোঁ। তো আপোনালোকেও এনেধৰণে যদি ঘৰত ফ্ৰী থাকে, তেতিয়াহ'লে এনেধৰণৰ কামবোৰ কৰিব পাৰে। নজনাটো আপুনি বেলেগৰ পৰা শিকিও ল'ব পাৰে, শিকিও কামখিনি কৰিব পাৰিব, নিজৰ কামখিনি কৰাৰ লগতে আনৰো কিছুমান কাম কৰি হাত খৰচাটো ঘৰতে বহি ওলাই থাকিব পাৰিব। মোৰ যেনিবা বহুত বেছি কাম টাইম নহয়, তথাপিও তাৰ মাজতে যি পাৰোঁ মই ফ্ৰী একেবাৰে বহি নাথাকোঁ, কিবা নহয় কিবা কৰিয়ে থাকোঁ। মই আগৰ পৰাই তেনেকুৱা মেহনত কৰি বহুত বেছি ভাল পাওঁ। তো বাছ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। আকৌ তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। বহুত বেছি ভিডিঅ'বোৰ দীঘলীয়া নকৰোঁ, অলপ অলপকৈ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি যাম। মই চাদৰ মেখেলা কি কি চিলাওঁ কৰোঁ গোটেইখিনি শ্বেয়াৰ কৰি যাম। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ, বেছি দীঘলীয়া নকৰোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু ভিডিঅ'টো কেনে পালে জনাব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব। বাই বাই।